সকলকে স্বাগতম জানাইছো সবিতাস কিচেন এন্ড ব্লগৰ নতুন এটা ভিডিঅৰ মাজলে আৰু আপোনালোক সকলোৱে ভিডিঅটো চাই নিশ্চয় ভাল পাব মই আজি বনাম আলু চুপ ৰেচিপি এটা আৰু আপোনালোকৰ লগত শেয়ার কৰিম চাই দিব আপোনালোকে সম্পূৰ্ণ ভিডিঅটো আৰু হেক জনাবলৈ নাপাহৰিব ভিডিঅটো চাই কেনে কবালে আপোনালোকে এনেকুৱা কৈ ঘৰতে আলু চুপ খাবৰ মন গলে ঘৰতে বনাই খাব পাৰিব একেবাৰে হোটেলৰ নিচিনা হয় আৰু হেক জনাবলৈ নাপাহৰিব ভিডিঅটো কেনে কবালে মই আলু চুপ বনাবলৈ কি কি লৈছো আপোনালোকক দেখুৱাই দিছো প্ৰথমতে বনাবলৈ মই এইকেইটা আলু এনেকৈ বইল কৰি লৈছোঁ মই সৰুসকলৰ আলু লোৱাৰ কাৰণে মই বেছিকৈ লৈছোঁ আপোনালোকে আলুটো নিজৰ হিচাপত ল'ব আৰু এইফালে এটা ডাঙৰ আকাৰৰ পিঁয়াজ এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ জলকীয়া এটা লৈছোঁ জলকীয়া মই কমকৈ লৈছোঁ যিহেতু নমামী খাব আপোনালোকে নিজৰ হিচাপত ল'ব আৰু এইফালে লৈছোঁ নৰসিংহৰ পাত কেইটামান আৰু মই ব্ৰেডৰ গুড়া কৰি লৈছোঁ এনেকৈ আপোনালোকে যিকোনো বিস্কুটৰ গুড়িও ল'ব পাৰে মই ব্ৰেডৰ গুড়ি লৈছোঁ কেতিয়া ল'বলৈ মই এনেকৈ সৰু সৰুকৈ কাটি ল'ম এইফালে মোৰ কেৰাহীখন গৰম হৈ গৈছে আৰু তাত মই মিঠাতেল অকণমান দি দিছোঁ আৰু তেলখিনি গৰম হৈ গ'ল ইয়াত এতিয়া অকণমান জিৰা গুটি দি দিম আৰু পিঁয়াজ জলকীয়া আৰু নৰসিংহৰ পাতখিনিও একেলগতে দি অকণমান সময় ভাজি ল'ম এইখিনি অকণমান লৰাই একেলগে মই নিমখ হালধিখিনিও দি ল'ম আপোনালোকে পিছতো দিব পাৰে মই সোৱাদ অনুসৰি হালধি এচামুচ আৰু জিৰা গুড়ি এচামুচ ধনিয়া গুড়ি এচামুচ আৰু নিমখ এচামুচ দি দিলোঁ আপোনালোকে ইয়াত বেলেগ মচলাও ইউজ কৰিব পাৰে মই বিশেষ মচলা দিয়া নাই অকল জিৰা ধনিয়া দিছোঁ এইখিনি অকণমান ভাজি লৈ একেলগতে মই আলুখিনিও দি দিছোঁ আৰু আলুখিনি প্ৰায় 3-4 মিনিট ভাজিলে হৈ যাব এইখিনি মই 3-4 মিনিট এনেকৈ লৰাই লৰাই ভাজি আছোঁ তাৰপিছত 3 মিনিটমান ভজাৰ পিছত ধুনীয়াকৈ ৰেডি হৈ গৈছে দেখাত ধুনীয়া হৈছে আৰু এইখিনি এতিয়া মই নমাই ল'ম ঠাণ্ডা হ'বলৈ দিম এইখিনি প্ৰায় হাতেৰে চুব পৰা হৈছে ঠাণ্ডা হৈ গৈছে আৰু মই এনেকৈ হাতখন ধুই লৈ ধুনীয়াকৈ আলুৰ চপৰ চেপটো দি লৈছোঁ দেখিছে এনেকৈ খুব ধুনীয়াকৈ ৰেডি হৈ গৈছে এনেকৈ মই গোটেইকেইটাৰ আলুৰ চপে ৰেডি কৰি লৈছোঁ গোটেইকেইটাৰ আলুৰ চপ মোৰ ৰেডি হৈ গ'ল আৰু দেখিছে নহয় খুব সহজতে বনাব পৰা যায় আপোনালোকে এনেকৈ ঘৰত বনাই খাব পাৰে বহুত বেছি ধুনীয়া হয় আৰু খাবলৈ বহুত টেষ্টি হয় আৰু এইফালে আন এখন কেৰাহী মই গৰম হ'বলৈ দি লৈছোঁ ইয়াত এতিয়া মই ৰিফাইন দি দিছোঁ তেল বহুত বেছি নালাগে আৰু মই যিটো ময়দাৰ খোল বনাই লৈছোঁ তাত অকণমান লেটিয়াই লৈ এনেকৈ ব্ৰেডৰ গুড়ি লগাই দিছোঁ আৰু এনেকৈ মই এটা এটাকৈ গোটেইকেইটা চপে ভাজি ল'ম একেবাৰে সহজতে হৈ যায় আপোনালোকে নিজেই দেখিছে আৰু এনেকুৱাকৈ বনাই খাই চাবচোন বহুত বেছি ভাল লাগে আচলতে কিনি অনাতকৈ বেছিয়ে ভাল হয় কিনি ৰেড চিলি অকণমান দিলে আকৌ কালাৰটো বেছি হ'লেই কিন্তু মই জ্বলা হ'ব বুলি দিয়া নাই যিহেতু নমামীয়ে খাব সেয়ে মই জ্বলাটো দিয়া নাই আপোনালোকে ৰেড চিলি দি দিলে ৰঙা হৈ যাব নাই দেখিছে নহয় খুব ধুনীয়াকৈ ৰেডি হৈ গৈছে আৰু চবকেইটা আৰু এয়া গৰম গৰম চাহৰ লগত চচ অকণমান লৈ লৈছোঁ কিমান যে টেষ্টি নহয় নহয় আপোনালোকে খাই চাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব